ইয়াতে অতীতত দদান্দ যাই পাহৰ পাতি আছিল, আৰু ইয়াৰ নামনি যিখন দাৰি নদী আছে, এই দাৰি নদীত আমাৰ প্ৰবাদ মতে দদানৰ সাত ভাগিনীয়েকহঁতে ইয়াতে গা পা ধুইছিল। পিছত সেই যেতিয়া গা পা ধুবলৈ আহে, প্ৰতিদিনে দেখা পায় যে সেই নদীৰ ঘাটত, তেওঁলোকৰ গা ধোৱা ঘাটত পানীটো সদায় ঘোলা হৈ থাকে। সেইকাৰণে তেওঁৰ ভাগিনীয়েকহঁতে ৰজা দদানক গোচৰ দিলে যে আমি যেতিয়া গা ধুবলৈ যাওঁ তেতিয়া এই ঘাটত পানী সদায় ঘোলা হৈ থাকে। তাৰ পৰৱৰ্তী সময়ত বীৰ দদান ৰজাই চুপ লৈ থাকি দেখা পালে পুৱতি নিশা দকমকালিতে এটা দতাল হাতী আহি সেই পানীটোত সদায় গা ধুই, যেতিয়া গা ধুই সতীটো আহি আছিল তেতিয়াই দদান ৰজাই এই সতীটোক বা সেই হাতীটোক কাটি দুচুৱা কৰিছিল, আৰু সেইকাৰণে ইয়াৰ নামটো ৰখা হৈছে হতী ৰংশ। ৰাভা ভাষাত হতী মানে হাতী, ৰংশ মানে ৰংকা বা শিল। গতিকে এতিয়াও শিলৰ হাতী সদৃশ শিল ইয়াত আছে, আৰু সেইকাৰণে 2008 চনৰ পৰা দদান থান কমিটিয়ে, যিহেতু এইটো পৰ্যটকস্থল বা ইয়াত দদানৰ লগত কীৰ্তিচিহ্ন এতিয়াও আছে, সেইকাৰণে ইয়াত 2008 চনৰ পৰা এই নৱমীৰ দিনাখন মূল দদান থানৰ পৰা মাহ প্ৰসাদ আনি ইয়াত পূজা অৰ্চনা কৰা হয়। মূল তাৎপৰ্য বুলি ক'বলৈ গ'লে এইখিনিয়ে।